নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ মোৰ চেনেলত স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ ওচৰত এইটো চিলাই লৈ আহিছোঁ। চাওকচোন, প্ৰথমে এনেদৰে মই এটা কইঞ্চ দি আঁকি ল'লোঁ, কইঞ্চৰ জোখাৰে আঁকি লৈছোঁ। এতিয়া তাত এনেদৰে এডাল সূতা দিলোঁ, এইটো মই এংকৰ গুলি ব্যৱহাৰ কৰিছোঁ আৰু দুদলীয়া কৰি লৈছোঁ। আপোনালোকে যদি কয় এনেদৰে ল'ব বা ঊল ব্যৱহাৰ কৰিবও পাৰে। এতিয়া চাওকচোন, মই তাত দুবাৰ কৰিলোঁ, এনেদৰে আপোনালোকে দুবাৰ কৰিব, আকৌ এইফালে কৰিব লাগিব। এয়া চাওকচোন, এইফালেও আকৌ দুবাৰ ব্যৱহাৰ কৰিছোঁ, এনেদৰে দুবাৰ দুবাৰ দিব লাগিব। আকৌ তাৰ এইফালে চাওকচোন, আকৌ ইয়াত সোঁ মাজত এইফালে দিলোঁ, ইয়াতো আকৌ দুবাৰ দিব, এনেদৰে আমি কৰিব লাগিব। এয়া চাওকচোন কেনেদৰে দিছোঁ, আকৌ সেইফালে দিলোঁ। এয়া একেবাৰে সহজ হয় আৰু আপোনালোকে চাদৰ মেখেলা বা যিকোনো কাপোৰতেই কৰিব পাৰে। চাদৰ মেখেলাত কৰিলেও বহুত ভাল লাগে আৰু ব্লাউজতো এনেদৰে সৰু সৰুকৈ কৰিব পাৰে বা মেখেলাত কৰিব পাৰে বা টেবুল কাপোৰত কৰিব পাৰে, যিকোনো কাপোৰতে আপোনালোকে কৰিলে ভাল লাগিব। এতিয়া আকৌ দিলোঁ চাওকচোন, তাৰ মাজে মাজে আকৌ আমি দিম এনেদৰে দুডাল দুডাল কৰি, এনেদৰে কৰিব লাগিব। চাওকচোন, আপোনালোকে গোটেই ভিডিঅ'টো চাব, তেতিয়া বুজি পাই যাব আৰু দেখিবলৈও বহুত ভাল লাগে। চিলাইটো শেষলৈকে চাব, তেতিয়া গম পাব যে কেনেকুৱা লাগিছে দেখিবলৈ। আপোনালোকে খুব সহজ, আপোনালোকে খুব ভালকৈ কৰিব পাৰিব, মানে যিসকলে নাজানে তেওঁলোকেও কৰিব পাৰিব চিলাইটো চাই। এতিয়া চাওকচোন, এনেদৰে আমি আনডাল হৈ গ'ল, আনডাল হ'ব লাগিব। চাওকচোন, আপোনালোকে ডাঙৰকৈও কৰিব পাৰে বা সৰুকৈও কৰিব পাৰে। এতিয়া কি কৰিম, এনেদৰে যে দুডাল দুডাল সূতা লৈছিলোঁ, এতিয়া কি কৰিম, তাৰ এডালত ল'লোঁ, আকৌ এইফালৰ ডালত এডালত ল'লোঁ, এই দুইডাল এনেদৰে জইন কৰি দিম আমি। এতিয়া এনেদৰে তললৈ জইন কৰি দিলোঁ, এয়া দেখিলেনে, মাজেদি জইন কৰি দিলোঁ মাজত। তাৰ আকৌ তাৰ সমান জোখত এইফালৰ পৰা এডাল ল'লোঁ, আকৌ এইফালৰ পৰা এডাল ল'লোঁ, এনেদৰে দুইডাল আকৌ সমান জোখত লৈ এনেদৰে জইন কৰি দিলোঁ। এয়া সোঁ মাজত কৰিব লাগিব, মানে গাঁঠিকেইটা একেটা জোখত পৰাকৈ দিব। ইয়াৰ পৰা ল'ব এডাল আৰু তাৰ পৰা ল'ব এডাল, এনেদৰে কৰিব লাগে। খুব ধুনীয়া লাগে ফুলপাহ দেখিবলৈ, আপোনালোকে চাবচোন বাৰু কেনেকুৱা পায়। এয়া এনেদৰে কৰিব। এতিয়া আমি গোটেই পাহিকেইটা এনেদৰে কৰি ল'ম, আপোনালোকে চাওকচোন। আৰু ভিডিঅ'সমূহ যদি ভাল পায় তেতিয়াহ'লে প্লিজ লাইক কৰি দিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা পায়। আৰু মই আগতেও বহুত ইজি ডিজাইনৰ কিছুমান দিছিলোঁ, যদি চোৱা নাই আপোনালোকে চাই ল'ব। আৰু যদি যিসকলে পোন প্ৰথমবাৰৰ বাবে চাইছে তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব, তেতিয়া আপোনাৰ আহিব লগা নতুন নতুন ভিডিঅ'বোৰ আপোনালোকে পাই থাকিব। এতিয়া চাওকচোন, মোৰ ফুলপাহ এয়া হৈ গ'ল, ইয়াত আনটা পাহি হৈছে। এতিয়া মই কি কৰিম, বেলেগ কালাৰ ব্যৱহাৰ কৰিম। ইয়াত মই এংকৰ গুলি ব্যৱহাৰ কৰিছোঁ আপোনাৰ, সেইটো দুদলীয়া কৰিয়ে লৈছোঁ। এতিয়া মই কি কৰিম, এনেদৰে সেইটো খুচি তললৈ এনেদৰে সুমুৱাই দিম। চাওকচোন আপোনালোকে কেনেকুৱা পায়, এইটো এনেদৰে আমি কৰি ল'লোঁ। এতিয়া ইয়াৰ মাজত কি কৰিম, সোঁ মাজেদি এনেদৰে কৰিব লাগিব। এতিয়া চাওকচোন, মই এনেদৰে পকাই লৈ পেলাই এনেদৰে কৰিব লাগিব। ইয়াত চাওকচোন, খুব ধুনীয়া এটা ডিজাইন হয়, আপোনালোকে চাবচোন বাৰু আৰু কৰিব আৰু মোক কমেণ্টত জনাব কেনেকুৱা পাইছে। আকৌ তাৰ কাষতো আমি এনেদৰে কৰিব লাগিব, কেনেকুৱা পাইছে বাৰু আপোনালোকে এতিয়ালৈকে দেখি ভাল লাগে, চাওকচোন বাৰু কেনেকুৱা পায়। এয়া ফুলপাহ বহুত ধুনীয়া লাগে। আৰু দুটা কালাৰ ব্যৱহাৰ কৰিব আপোনালোকে, বা বেছি কালাৰো ব্যৱহাৰ কৰিব পাৰে, মানে এটাত বেলেগ কালাৰ দিব বা এটাত বেলেগ কালাৰ দিব, মিক্স কৰিও এনেকৈ দিব পাৰে। কিন্তু ভিতৰখিনিত বেলেগ কালাৰ হ'লে বেছি ভাল লাগে, মানে যিকোনো কালাৰ ব্যৱহাৰ কৰিব পাৰে। ইয়াত মই এনেদৰে এইকেইটা কালাৰ ব্যৱহাৰ কৰিছোঁ, আপোনালোকে বেলেগ বেলেগ কালাৰ ব্যৱহাৰ কৰি চাবচোন। এতিয়া মই গোটেইখিনি কৰি ল'ম, এনেদৰে গোটেইখিনি কৰিলেই হৈ যাব। এয়া চাওকচোন, মোৰ ফুলপাহ সম্পূৰ্ণ হৈ গ'ল, কেনেকুৱা পাইছে বাৰু। যদি ভাল পায় প্লিজ লাইক কৰিব আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। এয়া আকৌ নতুন ভিডিঅ'লৈ আকৌ আহি আছোঁ আপোনালোকৰ মাজলৈ, আজিলৈ আহিছোঁ।